হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম পেরিস অলিম্পিকত ভারতের তৃতীয়টো পদক শ্বুটিংত স্বপ্নিল কুশালৰ ব্ৰঞ্জৰ পদক ল পুৰুষৰ 50 মিটাৰ ৰাইফল থ্ৰী পজিচনত ব্ৰঞ্জৰ পদক জয় স্বপ্নিলৰ আজি বেডমিণ্টনত ভাৰত বনাম ভাৰত লেখাপানী কাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ ছেণ্ট পলছ বিদ্যালয়ৰ সত্তাধিকাৰ আৰু অধ্যক্ষৰ বাহৰ ভাঙি চুৰমাৰ উত্তেজিত লোকৰ লেখাপানী থানা ঘেৰাও কৰি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে প্ৰতিবাদকাৰীয়ে ঘটনা সন্দৰ্ভত হোষ্টেলৰ 7 সহপাঠীক আটক কৰিছে সোধা পোছা ছেণ্ট পলছ বিদ্যালয় আৰু ছাত্ৰাবাস চিল কৰি দিছে প্ৰশাসনে গুৱাহাটীৰ শান্তিপুৰত ভয়ংকৰ ঘটনা অগ্নিদগ্ধ হৈ মৃত্যু হৈছে বন কৰা কিশোৰীৰ প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে প্ৰদীপ চৌধুৰীয়ে কিশোৰীগৰাকীক মাৰপিট কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ পৰিয়ালৰ মতে এয়া এক হত্যাকাণ্ড হিমাচল প্ৰদেশ আৰু উত্তৰাখণ্ডত ডাৱৰ বিস্ফোৰণত নিহত হৈছে 4 জন চিমলা মান্দি আৰু কুল্লু জিলাত ডাৱৰ বিস্ফোৰণৰ ফলত নিৰুদ্দেশ হৈছে 53 জন হিমাচলৰ মণিকৰত কেমেৰাত সন্মুখত খহি পৰিছে প্ৰকাণ্ড বিল্ডিং কুল্লু আৰু মান্দিৰ সকলো শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ প্ৰশাসনৰ উত্তৰাখণ্ডৰ কেদাৰনাথলৈ যোৱাৰ হিমবালি পথত ভূমিস্খলনৰ ফলত আবদ্ধ হৈ আছে 200 তীৰ্থযাত্ৰী ৰাজধানী দিল্লীত কৃত্ৰিম বানৰ তাণ্ডৱ ধাৰাষাৰ বৰষুণৰ বাবে ৰামলীলা ময়দান প্ৰগতি ময়দান সুৰংগকে ধৰি বিভিন্ন ঠাইত কৃত্ৰিম বান দক্ষিণ দিল্লীত বানত বুৰ গৈছে সকলো বাট পথ বানৰ বাবে শিক্ষানুষ্ঠানৰ লগতে চৰকাৰী বেচৰকাৰী কাৰ্যালয় বন্ধৰ ঘোষণা নেৰানেপেৰা বৰষুণৰ বাবে দিল্লীত ৰেড এলাৰ্ট জাৰি গাজিয়াবাদত নলাত পৰি মৃত্যু হৈছে মাতৃপুত্ৰ ঝাৰখণ্ডৰ পাকুৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়াও পাকুৰত সভা পতাৰ অনুমতি দিয়া নাই প্ৰশাসনে বিমানবন্দৰৰ পৰা পাকুৰৰ সভাস্থলীলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী শৰ্মা ঘটনাৰ পিছতে হেমন্ত চোৰেন চৰকাৰক সমালোচনা মুখ্যমন্ত্ৰী শৰ্মাৰ ঝাৰখণ্ডৰ পৰিস্থিতি চোৰেন চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত বুলি কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাইলৈ বিজেপি ত্যাগ কৰিব নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই দলৰ মজিয়াৰ গুৰুত্ব নোপোৱাৰ অভিযোগ তুলি বিজেপি এৰিবলৈ সাজু হৈছে অশোক শৰ্মা 9 আগষ্টত আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিব অশোক শৰ্মাই দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি ৰাজেন গোহাঁইৰ নেতৃত্বত চলিছে বিসম্বাদী বিজেপিৰ কুচকাৱাজ কেৰালাৰ ৱায়নাড়ত ভয়ংকৰ ভূমিস্খলনত নিহতৰ সংখ্যা 276 জনলৈ বৃদ্ধি তৃতীয় দিনাও ধ্বংসস্তূপৰ মাজত সেনা আৰক্ষী উদ্ধাৰ অভিযান অব্যাহত নিহতৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা ধাৰাষাৰ বৰষুণৰ বাবে প্ৰশাসনৰ ৰেড এলাৰ্ট জাৰি ঘটনাৰ বুজ ল'বলৈ ৱায়নাড়ত সাংসদ ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী ৰাজ্যত ভয়াৱহত বৃদ্ধি জাপানীজ এনকেফেলাইটিছৰ সংহাৰ ক্ষেত্ৰীত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ দীৰ্ঘদিন ধৰি জি এম চি এছত চিকিৎসাধীন হৈ আছিল লোকজন বিগত 1 মাহত ডিমৰিয়াত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে 5 জনকৈ লোক ৰাজ্যত জাপানীজ এনকেফেলাইটিছত অৰ্ধ শতাধিক লোকৰ মৃত্যু হোৱাৰ লগতে আক্ৰান্ত হৈছে 100 লোক আজিৰে পৰা দেশজুৰি অমৃত বৃক্ষ কাৰ্যসূচী এজুপি গছ মাৰ নামত শীৰ্ষক কাৰ্যসূচীৰে বৃক্ষ ৰোপণ কাৰ্যসূচী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৱাসত গছপুলি ৰোপণ 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে আজিৰে পৰা 20 আগষ্টলৈ চলিব অমৃত বৃক্ষ কাৰ্যসূচী হেডলাইনছ আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্সিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ গাঁওচৰ জিলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছোঁ খবৰৰ মাজলৈ অলিম্পিকত ভাৰতৰ তৃতীয়টো পদক শ্বুটিঙত স্বপ্নিল কুশালৰ ব্ৰঞ্জৰ পদক লাভ পুৰুষৰ 50 মিটাৰ ৰাইফল থ্ৰী পজিচনত ব্ৰঞ্জ পদক লাভ কৰিছে স্বপ্নিলে স্বপ্নিল কুশালে ব্ৰঞ্জৰ পদক জয় কৰিছে অলিম্পিকত ভাৰতৰ তৃতীয়টো পদক লাভ শ্বুটিঙত স্বপ্নিল কুশালৰ ব্ৰঞ্জৰ পদক জয় পুৰুষৰ 50 মিটাৰ ৰাইফল থ্ৰী পজিচনত ব্ৰঞ্জ পদক লাভ কৰিছে স্বপ্নিলে স্বপ্নিল কুশালে লাভ কৰিছে ব্ৰঞ্জৰ পদক তৃতীয়টো পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতে
তিনিচুকীয়া লেখাপানীত ছাত্ৰ মৃতদেহ উদ্ধাৰক লৈ অব্যাহত আছে উত্তেজনা। ইতিমধ্যে চিল কৰি দিয়া হৈছে ছেণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাস। সাতজন সহপাঠীক সোধা পোছাৰ বাবে থানালৈ লৈ যোৱা হৈছে। তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰজনৰ মৃতদেহ। উদয়পুৰ চাৰি মাইলস্থিত ছেণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাসত উদ্ধাৰ হৈছে ছাত্ৰজনৰ মৃতদেহ। ছাত্ৰজনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা। মৃত ছাত্ৰজনৰ নাম হৈছে গ্ৰামীণ মাকাত। ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি ছাত্ৰাবাসত উত্তপ্ত পৰিস্থিতি। বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বাহন ভাঙি চুৰমাৰ কৰে উত্তেজিত লোকে। ছাত্ৰাবাসটোত সাতজন সহপাঠীৰ সৈতে আছিল গামলিন মাকাত। ইতিমধ্যে ঘটনাস্থলীত লেখাপানী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। প্ৰিন্সিপালৰ কোনো ইয়াত দায়িত্ব নাইকিয়াকে আজি ৰাতিপুৱা গম পালো, পাঁচটামান বজাত গম পোৱা গ'ল যে ল'ৰাজন হেংআউট হৈ আছে, আৰু হেংআউট হৈ আছে হাত ভৰি বান্ধাকে। সেইকাৰণে আমি পুলিচ প্ৰশাসনৰ আগৰ পৰা কৈ আছো, ইমান দেৰিলৈকে এতিয়া মেজিষ্ট্ৰেট অহা নাই, কোনো ইহঁতৰ ন্যায় ব্যৱস্থা নাই। ইয়াৰ ৱাৰ্ডেন ক'ত গ'ল, ইয়াৰ প্ৰিন্সিপাল ক'ত গ'ল? আমাক অতি সোনকালে ৱাৰ্ডেন প্ৰিন্সিপাল চব লাগে আৰু এই ল'ৰাটো ন্যায় পাব লাগে। নতুন সংসদ ভৱনত সাত ফুটি পানী পৰাক লৈ সৰব সমাজবাদী পাৰ্টীৰ সাংসদ অখিলেশ যাদৱ। সংসদ ভৱনৰ এটা অংশ চাদেৰে পানী নিগৰি ফ্লৰ এতিয়া উপচি পৰাত এটা নীলা ৰঙৰ বাল্টি ৰখাৰ ফটো টুইট কৰি অখিলেশ যাদৱে লিখিছে, নতুন সংসদ ভৱনতকৈ পুৰণি সংসদ ভৱনটোত উন্নত আছিল, য'ত আমি সকলো সাংসদে একেলগে হোৱাৰ সুবিধা লাভ কৰিছিলোঁ। কোটি কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা সংসদ ভৱনৰ ছাদেৰে পানী পৰা কাৰ্যক তীব্ৰ সমালোচনা কৰিছে বিৰোধীয়ে। অখিলেশ যাদৱৰ লগতে কংগ্ৰেছ সাংসদ মণিকম ঠাকুৰেও নতুন সংসদ ভৱনত পানী পৰাক লৈ টুইট কৰিছে। এনেদৰে এটা বাল্টিসহ একযোগে টুইট কৰিছে ফটোখন। নতুন সংসদ ভৱনত পানী পৰিছে আৰু তাৰ বাবে এনেদৰে ৰাখি থোৱা হৈছিল বাল্টি, আৰু তাৰপিছতে এই ফটোখনক লৈ টুইট কৰিছে। এনেদৰে ফটোসহ টুইট কৰিছে আৰু কৈছে যে পুৰণা সংসদ ভৱনটোৱে ভাল আছিল, এতিয়া নতুনটোত এই অৱস্থা। এনেদৰে টুইট কৰিছে অখিলেশ যাদৱে। গুৱাহাটীৰ শান্তিপুৰত ভয়ংকৰ ঘটনা। অগ্নিদগ্ধ হৈ মৃত্যু হৈছে এগৰাকী বন কৰা কিশোৰী। প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে। বিগত চাৰি পাঁচ বছৰ ধৰি কাম কৰিছিল চৌধুৰী ঘৰত। কিশোৰীগৰাকীক প্ৰায়ে প্ৰদীপ চৌধুৰীয়ে মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে। কিশোৰীগৰাকীক হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালৰ লোকে। দুমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনাটো। হিমাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণত নিহত হৈছে দুজন। এতিয়াও নিৰুদ্দেশ হৈ আছে 53 লোক। পুৱা হিমাচল প্ৰদেশৰ ছিমলা, মাণ্ডি আৰু কুল্লু জিলাত ডাৱৰ বিস্ফোৰণ সংঘটিত হয়। ডাৱৰ বিস্ফোৰণৰ পিছতে হিমাচলৰ মণিকৰণত খহি পৰে এটা প্ৰকাণ্ড বিল্ডিং। ভূমিস্খলনৰ ফলত বহু ঘৰ, বিদ্যালয় আৰু চিকিৎসালয়ৰ ব্যাপক ক্ষতিসাধন হৈছে। কুল্লু আৰু মাণ্ডিৰ সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। ক্ষতিগ্ৰস্ত অঞ্চলসমূহত সকলো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সুখবিন্দৰ সিঙে। দুৰ্যোগস্থলীত NDRF SDRFএ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। এনেদৰে বৃহৎ বৃহৎ অট্টালিকা খহি যোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰাত। ডাৱৰ বিস্ফোৰণৰ ফলতে এনেদৰে অট্টালিকা খহি গৈছে। এতিয়া পানীত জলমগ্ন হৈ পৰিছে সমগ্ৰ পথ।
ইফালে উত্তরাখণ্ডৰ টেহৰীতো ভয়ংকৰ ডাৱৰ বিস্ফোৰণ সংঘটিত হৈছে। টেহৰীৰ ধানচালিত ডাৱৰ বিস্ফোৰণৰ ফলত মৃত্যু হৈছে দুজনকৈ লোকৰ। ডাৱৰ বিস্ফোৰণৰ ফলত সৃষ্টি হৈছে প্ৰচণ্ড বানৰ। নোটাৰ নৈ কাষৰ এখন দোকান আৰু কালভাৰ্ট উটুৱাই লৈ গৈছে পানে। অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হৈছে কেদাৰনাথ যাত্ৰা। এতিয়া আবদ্ধ হৈ আছে বহু যাত্ৰী। প্ৰশাসনে হেলিকপ্টাৰে চলাইছে উদ্ধাৰ অভিযান। উফন্দি উঠিছে ভাগীৰথী নদী। তিনিটা ঠাইত সংঘটিত হৈছে ডাৱৰ বিস্ফোৰণ। ডাৱৰ বিস্ফোৰণত মালানা শক্তি প্ৰকল্পৰ বিস্তৰ ক্ষতি। পানীৰ প্ৰবল সোঁতে উটুৱাই নিছে বিদ্যালয় গৃহ। কেদাৰনাথলৈ খোজকাঢ়ি যোৱা পথৰ কাষত ভীমবালিৰ সমীপতো ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভূমিস্খলনত পথটোৰ প্ৰায় 25 মিটাৰ ক্ষতিসাধন হৈছে। সম্প্ৰতি পথছোৱা সাময়িকভাৱে বন্ধ কৰি দিয়াৰ ফলত ভীমবালিত আবদ্ধ হৈ পৰিছে প্ৰায় 200 তীৰ্থযাত্ৰী। NDRF, SDRF আৰু সেনা আৰক্ষীৰ তৎপৰতাত তীৰ্থযাত্ৰীসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে। অৱশ্যে ভীমবালিৰ ডাৱৰ বিস্ফোৰণৰ কাণ্ডত এতিয়ালৈকে কোনো লোক হতাহত হোৱা নাই। ইফালে নেৰানেপেৰা বৰষুণৰ বাবে মন্দাকিনী নদীৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত গৌৰীকুণ্ড মন্দিৰ খালী কৰি সকলো দৰ্শনাৰ্থীক সুৰক্ষিত স্থানলৈ লৈ যোৱা হৈছে। জিলা প্ৰশাসনৰ সৈতে সাহায্য আৰু উদ্ধাৰ অভিযান সন্দৰ্ভত বুজ লৈছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে। प्रणाम प्रणाम। ये क्या नाम, कितनी बारिश वारिश हो रही है आज सुमन जी? बारिश देहरादून में बहुत ज्यादा हो रही है सर। है तो देहरादून में तो कोई खतरे का वो नहीं है ना ज्यादा? उधर रुद्रप्रयाग चमोली में सब ठीक है? इधर बूढ़ा केदार साइड में क्या स्थिति? उधर उत्तरकाशी वगैरह में? उधर नैनीताल में ज्यादा बारिश आ गई कि नदियां उफान पर है? अच्छा। और जागेश्वर वगैरह में बादल फटाया मैंने सुना था। चलो अलर्ट मोड पर रहो यार, फिर देखते हैं ना। देखिए जो कहीं पर अगर SDRF NDRF कहीं कुछ भेजना हो तो देख लीजिए ना। उधर ये हरिद्वार में तो कोई स्थिति खराब नहीं है? ৰাজধানী দিল্লীত ভয়ংকৰ কৃত্ৰিম বানে বিধ্বস্ত কৰিছে জনজীৱন। ধাৰাষাৰ বৰষুণৰ ফলত দিল্লীৰ বহু ঠাইত প্লাবিত হৈছে কৃত্ৰিম বানত। কৃত্ৰিম বানৰ ফলত ৰাজধানী দিল্লীত তীব্ৰ যান জঁটৰো সৃষ্টি হৈছে। দিল্লীৰ বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে শিক্ষামন্ত্ৰী আতিশী সিঙে। চৰকাৰী কাৰ্যালয়কে ধৰি ব্যক্তিগত কাৰ্যালয়সমূহো বন্ধ কৰি দিয়া হৈছে বানপানীৰ বাবে। একাঠোলৈকে পানী উঠিছে দিল্লীত। বতৰ বিজ্ঞান বিভাগে ৰেড এলাৰ্ট জাৰি কৰিছে দিল্লীত। দিল্লীৰ প্ৰগতি মৈদামো ডুব গৈছে এতিয়া কৃত্ৰিম বানত। বুধবাৰে হোৱা ধাৰাষাৰ বৰষুণৰ ফলত দিল্লীত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। দিল্লী শিক্ষামন্ত্ৰীয়ে বৃহস্পতিবাৰলৈকে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে। ৰাজপথসমূহো প্ৰায় নদীৰ দৰে হৈ পৰিছে। দিল্লীৰ সকলো ৰাজপথ নদীৰ দৰে দেখিবলৈ পোৱা গৈছে। কাজিপুৰত এগৰাকী মহিলা আৰু এটি শিশুৰ মৃত্যু হৈছে কৃত্ৰিম বানৰ ফলত। এইবাৰ দিল্লীত অভিলেখ সৃষ্টি কৰিছে বৰষুণৰ ঢল বৈছে। দিল্লীৰ আৱাসীসকলে ঘৰৰ ভিতৰতে সকলোকে থাকিবলৈ আহ্বান জনাইছে দিল্লী চৰকাৰে। দিল্লী নয়ডা এক্সপ্ৰেছৱেটো যাতায়াত ব্যাহত হৈ পৰিছে। ধাৰাষাৰ বৰষুণৰ বাবে বুধবাৰে দিনটোত 1.5 ঘণ্টাৰো অধিক সময় স্তব্ধ হৈ পৰিছে যাতায়াত। বানৰ বাবে ৰাজপথত আবদ্ধ হৈ পৰিছে বহু যান বাহন। দিল্লী আৰু গুৰুগ্ৰাম, নয়ডাৰ গাজিয়াবাদ, ফৰিদাবাদলৈ যোৱা পথসমূহত কৃত্ৰিম বানে বিঘ্নিত কৰিছে যাতায়াত। ৰাজপথত বাহনসমূহ বহু দেৰিলৈকে আবদ্ধ হৈ পৰা দেখা গৈছে। উল্লেখ্য যে হঠাতে অহা বানপানীৰ ফলত 3জন শিক্ষাৰ্থীৰ মৃত্যু ঘটিছিল দুদিন পূৰ্বে। একেদৰে উত্তৰ দিল্লীৰ চব্জি মাণ্ডি অঞ্চলতো ৰবীন চিনেমা হলৰ সমীপত এটা ঘৰ ভাঙি এজন লোক আহত হোৱাৰ বিপৰীতে বসন্ত কুঞ্জত ধাৰাষাৰ বৰষুণৰ ফলত এখন দেৱাল ভাঙি আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলা। ইফালে নয়ডাত ধাৰাষাৰ বৰষুণৰ ফলত কেইবাটাও ভূগৰ্ভস্থিত পথ বুৰ গৈছে কৃত্ৰিম বানত। বতৰৰ বাবে বিমানৰ উৰণ আৰু অৱতৰণতো বাধাৰ সন্মুখীন হৈছে। বেয়া বতৰৰ বাবে কমেও 10খন বিমানৰ যাত্ৰা পথ সলনি কৰিছে দিল্লী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ কৰ্তৃপক্ষই। জয়পুৰ আৰু লক্ষ্ণৌলৈ যাত্ৰা কৰা পথো সলনি কৰিছে বিমানসমূহৰ। দিল্লীৰ পিছতে ৰাজস্থানৰ জয়পুৰতো ভয়ংকৰ বানপানী। ধাৰাষাৰ বৰষুণৰ ফলত ৰাজস্থানৰ ৰাজধানী চহৰ জয়পুৰত বানে তাণ্ডৱৰ সৃষ্টি কৰিছে। জয়পুৰত বানপানীৰ ফলত 3জন লোকৰ মৃত্যু হৈছে। ঘৰ দুৱাৰ সকলো বানত ডুব গৈছে। ৰাজপথত একঁকাল পৰ্যন্ত পানী। জয়পুৰৰ বিশ্বকৰ্মা অঞ্চলত বানৰ প্ৰকোপ বৃদ্ধি পাইছে। বাঢ়নী পানীৰ ফলত প্লাবিত হৈছে জয়পুৰৰ ন অঞ্চল। কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজপথত থকা বাহনসমূহ উটুৱাই লৈ গৈছে বাঢ়নী পানীয়ে।
বস্তি অঞ্চলসমূহত বানপানীৰ ফলত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। উদ্ধাৰকাৰী দলসমূহে উদ্ধাৰ অভিযান চলাই আছে, নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে বানপীড়িত লোকসকলক। এতিয়াও বহু লোক আবদ্ধ হৈ আছে বানপানীত। গাঁও চহৰ জিলা খবৰত আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। ৰেক্সোনা দি ডিগবৈত শিহৰণকাৰী দুৰ্ঘটনা সংঘটিত হৈছে। দুখন বাহনৰ মাজত সোমাই গুৰুতৰভাৱে আহত হৈছে এজন শ্ৰমিক। দুখন গাড়ীৰ মাজত প্ৰায় এক ঘণ্টা ধৰি আবদ্ধ হৈ থাকিল লাহোৱালৰ নিখিল মুণ্ডা নামৰ শ্ৰমিকজন। পকা মিক্সাৰ বনোৱা বাহন দুখনৰ মাজত কাম কৰি থাকোঁতে আবদ্ধ হৈ পৰে শ্ৰমিকজন আৰু বহু চেষ্টাৰ অন্তত সংকটজনক অৱস্থাত শ্ৰমিকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। কাইলৈ বিজেপি ত্যাগ কৰিব অশোক শৰ্মাই। নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিন দখল দলৰ মাজত থকা আৰু দলৰ মাজত থাকি গুৰুত্ব নোপোৱাৰ অভিযোগত দল ত্যাগ কৰিব অশোক শৰ্মাই। 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। উল্লেখ্য যে লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত দলৰ বিৰুদ্ধে গুৰুত্বপূৰ্ণ মন্তব্য কৰি ৰোষত পৰিছিল অশোক শৰ্মা। ধাৰ কৰি চৰকাৰ বেছিদিন নচলে বুলি উল্লেখ কৰি যুৱচামক চাই চিতি ভোট দিয়াৰ আহ্বান জনাইছিল অশোক শৰ্মাই আৰু ইয়াৰ পিছতে দলৰ ৰোষত পৰা অশোক শৰ্মাই কাৰণ দৰ্শোৱাৰ জাননী পৰ্যন্ত দিবলগীয়া হৈছিল। এইবাৰ বিধানসভা নিৰ্বাচনত দলৰ টিকেটৰ পৰা বঞ্চিত হোৱাৰ পিছতে অসন্তুষ্ট হৈ আছিল অশোক শৰ্মা। ন বিজেপিৰ পৰা কোনো গুৰুত্ব নোপোৱাৰ অভিযোগ তুলি দলৰ বিৰুদ্ধে সৰব হৈছিল অশোক শৰ্মা। বিপদ আপদ দূৰ কৰি যাতে মোক সৎপথেৰে আগুৱাই যাব পাৰোঁ তাৰ আশীৰ্বাদ বিচাৰি মই নতুন সংকল্পৰে যিহেতু আহিছে সংকল্পটো কি কোন পথত যাব আপুনি? মই ৰাজনৈতিক যি প্ৰক্ৰিয়াত আছিলোঁ সিমান দিনে ভাৰতীয় জনতা পাৰ্টীত মই এজন একনিষ্ঠ সেৱক হিচাপে সেৱা আগবঢ়াই আছিলোঁ আৰু মই আজি আপোনালোকৰ সন্মুখত ক'ব লাগিব যে ভাৰতীয় জনতা পাৰ্টীক মই যিমান দিছিলোঁ দলেও মোক সিমান দিছিল। কিন্তু সেই দলৰ প্ৰতি আস্থা আজিও মোৰ অন্তৰত অটুট ৰাখি কেইগৰাকীমান ব্যক্তিৰ প্ৰতিশোধমূলক আচৰণৰ কাৰণে বা অৱজ্ঞামূলক আচৰণৰ কাৰণে বা নিজকে স্বেচ্ছাচাৰী শাসনৰ ৰূপত অধিষ্ঠিত কৰাৰ কাৰণে যি প্ৰয়াস কৰিছে তাৰ প্ৰতিবাদ কৰিয়ে মই আজি সেই দলৰ পৰা অব্যাহতি লোৱাৰ কাৰণে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছোঁ আৰু মোৰ ভাৰতীয় জনতা পাৰ্টীৰ পৰা অব্যাহতি লৈ মই জাতীয় কংগ্ৰেছত যোগদান কৰাৰ কাৰণে প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ। মই অহাকাইলৈ দলৰ পৰা অব্যাহতি ল'ম আৰু 9 তাৰিখে মই কংগ্ৰেছ দলত যোগদান কৰিম। নাই, মই নলবাৰীত কৰিম। মই নলবাৰী মানুহ, নলবাৰীতে কৰিম। আৰু সেই স্বেচ্ছাচাৰী শাসন এতিয়া আৰু মোৰ সেইবিলাকৰ কথাটো নাই কাৰণ মই তেওঁলোকৰ কাৰুকাৰ্যত বেয়া পায়ে মই যিহেতু নিজে জন্ম নিদিলেও লালন পালন কৰি ডাঙৰ দীঘল কৰা দলটো এৰিব ওলাইছোঁ সেই মুহূৰ্তত মই আৰু কিছুমানৰ নাম লোৱাৰ অনুভৱ মানে প্ৰয়োজনীয়তা অনুভৱ কৰা নাই। যোৱা 3 বছৰে মই কেনে যন্ত্ৰণাময় পৰিৱেশত আছোঁ সেই কথাটো ইতিমধ্যে আপোনালোকেও নিশ্চয় গম পাইছে। গতিকে বাৰে প্ৰতি এইবিলাক কথা আৰু কোৱাৰ দৰকাৰ নাই। মই তেওঁলোকৰ বিৰুদ্ধাচাৰণ কৰিয়ে মই ভাৰতীয় জনতা পাৰ্টীৰ পৰা অব্যাহতি ল'ব বিচাৰিছোঁ। বিজেপিত পুনৰ বিদ্ৰোহৰ উকমুকনি। অশোক শৰ্মাৰ বিজেপি ত্যাগৰ পিছতে ৰাজেন গোহাঁই নেতৃত্বত পুনৰ গা দাঙি উঠিছে আভ্যন্তৰীণ কণ্ডল। ইতিমধ্যে বুধবাৰে নিশা তিনিচুকীয়াৰ হোটেল হিলটন ব্লুত ৰাজেন গোহাঁইৰ নেতৃত্বত অনুষ্ঠিত হৈছিল গুৰুত্বপূৰ্ণ বৈঠক।
ৰাজ্যিক পৰ্যায়ৰ তিনি নেতাৰ উপৰি বৈঠকত অংশগ্ৰহণ কৰিছিল পোন্ধৰখন জিলাৰ বিজেপিৰ নেতাকৰ্মীয়ে। দুই ঘণ্টীয়া বৈঠকত বিজেপিৰ বৰ্তমান পৰিস্থিতিক লৈ আলোচনা কৰাৰ লগতে দলত বহু নেতাকৰ্মী এলাকি হোৱাৰ অভিযোগ উত্থাপন হৈছিল। ইতিমধ্যে দলত উচিত মৰ্যাদা নাপালে বিকল্প ৰাজনৈতিক সিদ্ধান্ত লৈছিল বৈঠকত। তিনিচুকীয়াৰ পিছত এবাৰ পুনৰ বৈঠকত বহিব অসন্তুষ্ট নেতাকৰ্মী। উল্লেখ্য যে ৰাজেন গোহাঁইৰ নেতৃত্বত হোৱা বৈঠকত অশোক শৰ্মাকো নিমন্ত্ৰণ কৰা হৈছিল যদিও উজনি নামনি ৰাজনীতি পৃথক বুলি মন্তব্য কৰি বৈঠকলৈ নগ'ল অশোক শৰ্মা। মোক সেইখনত মোকো নিমন্ত্ৰণ দিছিল, কিন্তু ৰাজনৈতিক যিটো পৰিক্ৰমা বা যিটো ব্যৱস্থা, এই ব্যৱস্থাটো অসমখনৰ সকলো ঠাইতে সমান নহয়, আৰু সেইকাৰণে মই তাত যিখন মিটিং হ'ল সেই মিটিংখনলৈ মই যোৱাৰ ইচ্ছাটো প্ৰকাশ নকৰিলোঁ। কাৰণ নলবাৰী বা নামনিৰ ফালে এটা বেলেগ ইছ্যু হ'ব, বেলেগ প্ৰক্ৰিয়া হ'ব, উজনিৰ ফালে এটা বেলেগ প্ৰক্ৰিয়া, বেলেগ ইছ্যুৰে তাত পৰিচালিত হ'ব, সেইসকলেও নিশ্চয় মই সেইকাৰণে মই নাম কোৱাৰ কাৰণে ইচ্ছা প্ৰকাশ কৰা নাই। যি কাৰ্য পদ্ধতিৰে শাসন ব্যৱস্থা চলি আছে ইয়াত অসমৰ বহু মানুহ অসন্তুষ্ট হৈছে আৰু ইয়াৰ পৰা পৰিত্ৰাণ পাব বিচাৰিছে। যিসকলে দলটো গঠন কৰিছিল, লালন পালন কৰিছিল, তাৰ দুই এজনক এতিয়া মৰম দেখুৱাই লাভ নাই, কাৰণ মানুহ জাগ্ৰত হৈছে। ৰাজ্যত বিদ্যুতে জ্বলা কলা খুৱাইছে গ্ৰাহকক। চৌব্বিছ ঘণ্টাৰ মাত্ৰ কেইটামান ঘণ্টাহে বিদ্যুৎ যোগান ধৰা শক্তি বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টাৰ 23 ঘণ্টাই বিদ্যুতৰ যোগান ধৰি আছে বুলি মন্তব্য কৰাৰ পিছতে জাঙোৰ খাই উঠিছে ৰাইজ। গ্ৰামাঞ্চলকে ধৰি মফচলীয়া চহৰসমূহতো এতিয়াও বিদ্যুতৰ লুকা ভাকুত অতিষ্ঠ হৈ পৰিছে সাধাৰণ ৰাইজ। উৎকট গৰমত বিদ্যুতৰ লোডশ্বেডিঙৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। গুৱাহাটী মহানগৰীতো সঘন লোডশ্বেডিং হৈ আছে বিগত কেইবাদিনো ধৰি, আৰু তাৰ পাছতো মুখ্যমন্ত্ৰীয়ে ৰাজ্যত 23 ঘণ্টা বিদ্যুৎ যোগান ধৰাৰ কথা কৈ আবহাৱা ভৰিছে বুলি মন্তব্য কৰিছে ৰাইজে। বহু ঠাইত মাত্ৰ 3-4 ঘণ্টা বিদ্যুৎ যোগান ধৰাৰ পাছত আৰম্ভ হয় লোডশ্বেডিং। শীঘ্ৰে বিদ্যুৎ যোগান নিয়মীয়া কৰিবলৈ দাবী জনাইছে গ্ৰাহকসকলে। এ পি ডি চি এলৰ কৰ্মকাণ্ডক লৈ ৰাজ্য জুৰি এতিয়া ক্ষোভৰ জুই জ্বলিছে। আগবঢ়াইছো কৈলাশ ডেকাৰ এক বিশেষ প্ৰতিবেদন। বিদ্যুতৰ লোডশ্বেডিঙে এতিয়া সাধাৰণ ৰাইজক উৎসাহিত কৰা পৰিলক্ষিত হৈছে আৰু শেহতীয়াভাৱে যিহেতু ৰাজ্যজুৰি গ্ৰীষ্ম প্ৰবাহ আৰু গ্ৰীষ্ম প্ৰবাহৰ মাজতে বিদ্যুতৰ লুকা ভুকুৱে সাধাৰণ ৰাইজক উৎসাহিত কৰিছে। আৰু এই মুহূৰ্তত মই গ্ৰাম্যাঞ্চলত উপস্থিত হৈছোঁ আৰু গ্ৰাম্যাঞ্চলৰ পৰিৱেশো জুৰি ক'বলৈ যে গ্ৰাম্যাঞ্চলতো নিয়মীয়া যি বিদ্যুৎ যোগানৰ আচলতে প্ৰতিশ্ৰুতি লৈ যি বিজেপি চৰকাৰে শাসনৰ গাদী দখল কৰিছিল, কিন্তু বৰ্তমান সময়ছোৱাত লোডশ্বেডিঙে উৎসাহিত কৰিছে সাধাৰণ ৰাইজক। আৰু এই মুহূৰ্তত জিলাখনৰ আচলতে গুৱাহাটীত উপস্থিত হৈছোঁ আৰু গুৱাহাটীতো দেখিবলৈ পোৱা গৈছে যে লোডশ্বেডিঙে এতিয়া সাধাৰণ ৰাইজক উৎসাহিত কৰা পৰিলক্ষিত হৈছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। যথেষ্ট গৰমৰ মাজতে বিদ্যুতৰ যি লুকা ভাকু আচলতে সকলোকে উৎসাহিত কৰিছে, ইয়াত কেনেধৰণৰ প্ৰভাৱ পৰিছে? ইয়াত আমাৰ চাওক, আজি বিদ্যুৎ কেইবাদিন ধৰিও যি গৰমৰ উত্তাপ, এই গৰমৰ উত্তাপ মানুহ শুব পৰা নাই। লাইনৰ যিটো ভেষ ভাওনা, যি সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 24 ঘণ্টাৰ 23 ঘণ্টা লাইন দিম বুলি প্ৰতিশ্ৰুতি দিছিল, সেই সময়ত গ্ৰাম্য অঞ্চলৰ আমি বসবাস কৰা গাঁও অঞ্চলত কোনো ধৰণৰ লাইনৰ সঁহাৰি একদমেই নাই। মানে 24 ঘণ্টাৰ মাত্ৰ 3 ঘণ্টা বা 2.5 ঘণ্টাহে লাইন থকা দেখা পৰিলক্ষিত হয়। আমাৰ নলবাৰী অঞ্চলৰ বিশেষকৈ গ্ৰাম্য অঞ্চলত মানুহে গৰমৰ উত্তাপত থাকিব নোৱাৰি, বাহিৰতো থাকিব নোৱাৰে। তাৰপৰা এই যিটো পৰৱৰ্তী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 24 ঘণ্টাই লাইন প্ৰতিশ্ৰুতি দিম বুলি প্ৰতিশ্ৰুতি দিছিল, তাৰপিছত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই 23 ঘণ্টা দিম বুলি কথা দি আজি 2.5 ঘণ্টাও লাইন দিয়া পৰিলক্ষিত হোৱা নাই। এই সময়ত আমাৰ কেৰালাৰ ৱায়নাড়ত হোৱা ভয়ংকৰ ভূমিস্খলনত বৰ্তমানলৈকে 276 জনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তৃতীয় দিনৰ ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান। মৃত্যুৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা আছে। আনহাতে শতাধিক লোকক আহত অৱস্থাত উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। সেনা আৰক্ষীয়ে উদ্ধাৰ অভিযান চলোৱাৰ উপৰিও হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান চলাই আছে। উল্লেখ্য যে যোগাযোগৰ একমাত্ৰ দলংখন উটুৱাই নিয়াৰ ফলতে উদ্ধাৰ অভিযানতো সমস্যাৰ সৃষ্টি হৈছে। ইতিমধ্যে অস্থায়ীভাৱে সেনাই নিৰ্মাণ কৰিছে বেইলি দলং। দলংখন সম্পূৰ্ণ হ'লে উদ্ধাৰ কাৰ্য আৰু অধিক সহজ হ'ব বুলি আশা কৰা হৈছে।
উল্লেখ যে ধাৰাষাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলনত পুতি পেলাইছিল কেইবাটাও ঘৰ এখন দলং উটুৱাই নিয়াৰ ফলত 4 শতাধিক লোকৰ যোগাযোগ বিচ্ছিন্ন হৈ আছে অৱশ্যে প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযান কিছু সমস্যাৰ হৈছে পুনৰ ভূমিস্খলনৰ আশংকাত কেৰালাৰ 11খন জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে এতিয়া অব্যাহত থকা ধাৰাষাৰ বৰষুণৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে এতিয়া উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে সেনা বাহিনীৰ এটা বৃহৎ দলে উদ্ধাৰকাৰী দলৰ সৈতে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এতিয়াও বহুসংখ্যক লোক আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে বহু লোকৰ মৃত্যু হৈছে ইতিমধ্যে মৃতদেহৰ সংখ্যা বৃদ্ধি পাইছে 275 জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দলংখন খহাই নিয়াৰ ফলতে যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈছে আৰু এতিয়া অস্থায়ীভাৱে দলং নিৰ্মাণৰ কাম সেনাবাহিনীয়ে কৰি আছে আৰু তাৰপিছতে দলংখন যদি সম্পূৰ্ণ হৈ যায় তেনেহ'লে উদ্ধাৰ অভিযানত কিছু সহজ হ'ব বুলি আশা কৰা হৈছে এতিয়া 4 শতাধিক পৰিয়াল আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে কেৰালাৰ ৱাইনাৰত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হোৱা জিঅ' টাৱাৰসমূহৰ কাম দ্ৰুতগতিত মেৰামতি কৰাৰ কাম আৰম্ভ কৰিছে ৰিলায়েন্স জিঅ'ই নেটৱৰ্কৰ ক্ষমতা বৃদ্ধিৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে জিঅ'ৰ ফালৰ পৰা কেৰালাৰ ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ অনুৰোধৰ ভিত্তিত আৰু এই সময়ছোৱাত নিৰ্ভৰযোগ্য সংযোগৰ জটিল প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি জিঅ'ই ক্ষতিগ্ৰস্ত অঞ্চলসমূহত অধিক সহায় আগবঢ়াবলৈ দ্বিতীয়টো টাৱাৰ স্থাপন কৰিছে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা নমস্কাৰ অগ্নিশৰ্মা হৈ